15 বিঘা খালগছৰ বাগানত অগ্নিসংযোগ শিক্ষিত নিবনুৱাৰ স্বাৱলম্বিতাৰ সপোনত দুৰ্বৃত্তৰ জুই বাক্সাৰ খৈৰাণীত চাঞ্চল্যকৰ ঘটনা বাক্সা জিলাৰ পাখাবাড়া গাঁৱৰ স্নাতক ডিগ্ৰীধাৰী সৌমাছৰ বৰুৱে স্বাৱলম্বিতাৰ স্বপ্নৰে খৈৰাণীত থকা তেওঁলোকৰ 15 বিঘাৰ মাটিত খালগছৰ বাগান স্থাপন কৰিছিল দেউতাকৰ সহযোগত সৌমাছৰে বৰপেটা ৰোডৰ পৰা মালয়েছিয়াৰ খালগছৰ পুলি আনি বাগানখনত ৰোপণ কৰিছিল দুইৰ পৰা চাৰি ফুট হৈছিল পুলিবোৰ দুবছৰত হৈছিল প্ৰায় 6 লাখ টকা খৰচ সৌমাছৰ বৰু ৰাখা 15-20 বছৰ পাছত এই গছ বিক্ৰী কৰি লাভৰ মুখ দেখিবলৈ পাব ভৱিষ্যতে আন 10 জনক এই বাগানখনত নিয়োজিত কৰাৰ লক্ষ্য লৈছিল তেওঁ কিন্তু দেওবাৰে নিশা কোনো দুৰ্বৃত্তই খালগছৰ এই বাগানখনত অগ্নিসংযোগ কৰে 15 বিঘা মাটিৰ এই বাগানখনত থকা অধিকাংশ গছৰ পুলি জুইত জাহ যায় পুৱা দেউতাকৰ সৈতে বাগানখনলৈ গৈ দুখত ভাগি পৰে সৌমাছাৰ চাৰিওফালে ছাই আৰু জুয়ে পোৰা গছৰ পুলি ইয়াতে মানে শালৰ বাগান কৰিছিলোঁ স্বাৱলম্বী হ'ব পৰাকৈ বাগান অকণমান গঢ়ি তুলিছিলোঁ কিন্তু যোৱা নিশা দুৰ্বৃত্তই গোটেই বাগানখন জ্বলাই দিলে তো সেইখিনি দেখি দুখ লাগিছে বহুত কষ্টৰ ফলত এইখিনি বাগান ভালকৈ মানে গঢ়ি উঠিছিলে কিন্তু গোটেই জ্বলি এতিয়া ছাই হৈ গ'ল মোৰ এই বাগানখন কৰাত এই দুবছৰত গোটেই মিলাই প্ৰায় 5-7 লাখমান টকা গৈছিলে গোটেই 6-7 লাখ টকা গৈছিলে তো গোটেইখিনি আজি জ্বলি ছাই হৈ গ'ল গোটেই দৃশ্য চাই বাকুদ্ধ হৈ পৰিল সমাচাৰ এই অগ্নিদগ্ধ শালগছে উদঙাই দিলে একাংশৰ নিষ্ঠুৰ মন হিংসুক চিন্তাক মুছলপুৰৰ পৰা সুবৰ্ণ পাঠক প্ৰাগ নিউজ